নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনালোঁ। আজিৰ ৰেচিপি আঠিয়া কলৰ চৰবত। আঠিয়া কলৰ চৰবতৰ বাবে আঠিয়া কল দুটা ল'ব লাগিব। কলৰ বাকলিখিনি গুচাই পাতলকৈ কাটি ল'ব। গৰমত এই চৰবত খাবলৈ খুবেই ভাল লাগে আৰু হেলদিও হয় এইটো চৰবত। এতিয়া পানী দি 1 ঘণ্টা ঢাকি ৰাখিব লাগিব। হাতেৰে ভালকৈ মোহাৰি দিব। এঘণ্টা পিছত চেকনিৰে চেকি ল'ব। এতিয়া পৰিৱেশন কৰক। কলা নিমখ দি দিব। চেনি খালে দিব, নিদিলেও হয় কাৰণ কলৰ মিঠা থাকে। আৰু শেষত বৰফৰ টুকুৰা দি পৰিৱেশন কৰিব। মোৰ এই আঠিয়া কলৰ চৰবতৰ ৰেচিপিটো চাই যদিহে ভাল পালে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি থ'বলৈ একেবাৰেই নাপাহৰিব। পুনৰ উপস্থিত হ'ম এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ, ধন্যবাদ।